হেল্ল' ফ্ৰেণ্ডছ, পুনৰবাৰ আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ৰেচিপি ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি ঘৰতে সহজতে আমি কেনেকৈ পিজ্জা বনাব পাৰোঁ ইয়াৰে এটা ৰেচিপি লৈ আহিছোঁ। ঘৰত আমি কোনো ইষ্ট, চীজ আৰু অভেন নাথাকিলেও কেনেকৈ পিজ্জাৰ সোৱাদ ল'ব পাৰোঁ তাৰে এটা ভিডিঅ' লৈ আহিছোঁ। আশা ৰাখিছোঁ ৰেচিপিটো ভাল পাব আৰু ঘৰত আপোনালোকে এনেদৰে এবাৰ হ'লেও ট্ৰাই কৰি চাব বুলি। তেতিয়াহ'লে ব'লক আৰু কথা নাপাতি যাওঁ ৰেচিপিটোৰ ফালে। এয়া প্ৰথমতে মই এটা পাত্ৰ লৈছোঁ। ইয়াতে দিছোঁ একাপ ময়দা আৰু এতিয়া ইয়াতে দিছোঁ মই এচুকুট খোৱা ছ'ডা আৰু এতিয়া ইয়াৰ লগত মই যোগ কৰিম যিটো ঘৰত পিচি লোৱা চেনি। এয়া 1 চামুচ পিচি লোৱা চেনি দিছোঁ। এইটো মই মিক্সিতে ঘৰতে পিচি লৈছোঁ আৰু লগতে দিছোঁ অকণমান আধা চামুচতকৈ কম নিমখ দিছোঁ। এতিয়া গোটেইখিনি সামগ্ৰী ভালদৰে মিলাই ল'ম আৰু ইয়াতে মোৰ চেনি অলপ কম হ'ল সেইবাবে আৰু অলপ দি দিছোঁ। এতিয়া গোটেইখিনি ভালদৰে মিলাই ল'ম। তাৰ বাবে মই ইয়াত লৈছোঁ 3 চামুচ হোমমেড দৈ লৈছোঁ, যিহেতু মই ঘৰতে দৈখিনি বনোৱা আছিলে। ইয়াৰ মই 3 চামুচ দি এটা কোমল ডো প্ৰস্তুত কৰি ল'ম। এয়া চাওক ডোটো ৰেডি হৈ গ'ল। এতিয়া এই ডোটো মই ৰেষ্ট কৰিব দিম 30 মিনিটৰ বাবে। ইয়াৰ বাবে এখন তিতা কাপোৰ লৈছোঁ। তিতাৰ কাপোৰখনে ওপৰত এনেকৈ ঢাকি 30 মিনিট ৰাখি দিম। আনফালে এটা পাত্ৰ লৈছোঁ। ইয়াতে দিছোঁ অকণমান পানী আৰু পানীখিনিতে এটা পিঁয়াজ টুকুৰা টুকুৰকৈ কাটি দিছোঁ। লগতে দিছোঁ এটা বিলাহী টুকুৰা টুকুৰকৈ কটা। লগতে দিছোঁ 6-7 ফুটামান নহৰু আৰু দিছোঁ ডাঙৰ চাইজৰ এটুকুৰা আদা দিছোঁ। এতিয়া এইখিনি ভালদৰে বইল কৰি ল'ম। এয়া চাওক এইখিনি বইল হৈ গৈছে। যিহেতু মই এতিয়া পিজ্জা চচটো বনাম সেইবাবে এইখিনি ভালদৰে বইল কৰি লৈছোঁ আৰু এতিয়া গেছটো অফ কৰি এইখিনি ঠাণ্ডা হ'বলৈ ৰাখি দিম। আনফালে এখন কেৰাহী পাতিছোঁ। ইয়াতে দিছোঁ মই 1 চামুচ ঘি। এতিয়া মই যিহেতু হোৱাইট চীজ নিদিওঁ ইয়াতে, সেইবাবে হোৱাইট চচ বনাম। হোৱাইট চচ বনাবৰ বাবে এয়া ঘি দিলোঁ। এতিয়া দিছোঁ 1 চামুচ ময়দা। এতিয়া এইখিনি ভালদৰে মিহলাই লৈছোঁ। এয়া চাওক ময়দা আৰু ঘিখিনি ভালদৰে মিহলাই ল'লোঁ আৰু ইয়াতে দিছোঁ আধা কাপ গাখীৰ দি এইখিনি ভালদৰে মিহলাই এটা উতল আহিবলৈ দিম। এয়া দেখিছেনে এইখিনি উতলি আহিছে আৰু ডাঠ হৈ আহিছে আৰু এতিয়া অলপ সময়ৰ পিছতে এয়া দেখিছেনে এইখিনি ইমানখিনি ডাঠ হোৱাৰ পিছত গেছটো অফ কৰি এইখিনিও ঠাণ্ডা হ'বলৈ ৰাখি দিম। আনফালে যিখিনি বিলাহী পিঁয়াজ বইল কৰি থৈছিলোঁ এইখিনি এটা মিক্সাৰ জাৰত মই এটা পেষ্ট বনাই ল'ম। এইখিনি একেবাৰে ঠাণ্ডা হৈ থাকিলে এতিয়া এইখিনি পেষ্টটো ৰেডি কৰিম। ইয়াৰ বাবে এখন কেৰাহীত অলপমান ৰিফাইন তেল দিছোঁ আৰু ইয়াতে যিটো পেষ্ট বনাই লৈছিলোঁ সেইটো ইয়াতে দি দিছোঁ। এতিয়া এইখিনি ভালদৰে লৰাম। লগতে দিম মই 1 চামুচ কাশ্মীৰী লাল মিৰ্চ পাউডাৰ। এয়া দিছোঁ 1 চামুচ লাল মিৰ্চ পাউডাৰ। এতিয়া এইখিনিও ভালদৰে মিহলাই ল'ম আৰু জুইটো মিডিয়ামতে ৰাখি দিছোঁ। ইয়াতে আৰু এটা বস্তু দিম, সেইটো হৈছে আধা চামুচ এয়া পিচি লোৱা চেনি দিছোঁ। 1 চামুচ দিছোঁ আৰু এতিয়া এইখিনি ভালদৰে মিহলাই ল'ম আৰু জুইটো মিডিয়ামত ৰাখি এইখিনি ডাঠ হৈ অহালৈকৈ এনেদৰে লৰাই থাকিম আৰু দেখিছেনে ডাঠ হৈ আহিছে। এতিয়া গেছটো অফ কৰি এইখিনি ঠাণ্ডা হ'বলৈ ৰাখি দিম আৰু আনফালে যিটো ডো প্ৰস্তুত কৰিছিলোঁ এইটো দেখিছেনে অলপমান ফুলি আহিছে। এতিয়া এইটো বেলি ল'ম। যিহেতু পিজ্জা বেচটো বনাবলৈ লৈছোঁ, পিজ্জা বেচটো বনাবৰ বাবে এইটো বহুত বেছি পাতলীয়া কৰিব নালাগে, বেচটো ডাঠ কৰি ৰাখোঁ আৰু হৈ গৈছে এইটো। এয়া চাওক এইটো ৰেডি হৈ গ'ল। এতিয়া এখন ননষ্টিক পেন লৈছোঁ। ইয়াতে অলপমান ঘি ব্ৰাছৰ সহায়েৰে এনেকৈ লগাই দিছোঁ। দেখিছেনে তেতিয়া ধুনীয়াকৈ এৰাই আহিব আৰু ইয়াতে এতিয়া পিজ্জা বেচটো দি দিছোঁ। বেচটোৰ ওপৰত মই এখন ফৰ্ক দিম, কাটা চামুচেৰে এনেকৈ ফুটা ফুটা কৰি দিছোঁ যাতে খুব সোনকালে সিজি যায়, ভালদৰে সিজে ওপৰলৈকৈ। এইখিনি হৈ গ'ল। এতিয়া মই ইয়াতে দিম যিটো হোৱাইট চচ ৰেডি কৰিছিলোঁ, হোৱাইট চচটো প্ৰথমতে দি ল'ম। হোৱাইট চচটো দি ল'লোঁ আৰু এতিয়া যিটো পিজ্জা চচ যিটো ৰেডি কৰিছিলোঁ বিলাহী আৰু পিঁয়াজ চিয়াজ দি সেইটো ইয়াৰ ওপৰত এনেকৈ দি দিছোঁ আৰু এতিয়া ইয়াৰ ওপৰত আকৌ দিম মই হোৱাইট চচটো। খুব ভাল লাগে এনেকৈ খাবলৈ। যদি আপোনালোকে এতিয়ালৈকে এনেকৈ বনাই খোৱা নাই ঘৰতে এনেকৈ বনাই খাবচোন। ঘৰত এনেকৈ বনাই খালে আমাৰ স্বাস্থ্যৰ বাবেও ভাল আৰু এইখিনি খাবলৈও খুব বেছি ভাল লাগে। আমি প্ৰায়ে এনেকৈ বনাই খাই থাকোঁ, সেয়ে ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু দিলোঁ বিলাহী সৰু সৰুকৈ কটা, লগতে দিছোঁ পিঁয়াজ আৰু দিছোঁ কেঁচা জলকীয়া। মোৰ ওচৰত যিবোৰ সামগ্ৰী এভেইলেবল আছে সেইবোৰেই দিছোঁ। ইয়াৰ সলনি আপোনালোকে কেপচিকাম আৰু নহ'লে কৰ্ণ দিও ধুনীয়াকৈ পিজ্জা এইটো যিটো ফ্লেক থাকে ফ্লেক্স দিও ধুনীয়াকৈ বনাব পাৰে। মই একেবাৰে চিম্পুলকৈ ঘৰত খাবৰ বাবে কেনেকৈ সহজতে ঘৰতে আমি পিজ্জাৰ সোৱাদ ল'ব পাৰোঁ তাৰহে ভিডিঅ'টো কৰি দেখাইছোঁ। এনেকৈ মোৰ ৰেডি হৈ গ'ল। এনেকৈ কিন্তু বনাই খালে ইয়াৰ সোৱাদ সঁচাকৈ খুব বেছি ভাল লাগে। যদি আপোনালোকে এবাৰ হ'লেও বনাই খায় তেতিয়াই বুজিব পাৰিব আৰু বনাই খালে প্লিজ মোক কমেণ্ট কৰি জনাব কেনেকুৱা পালে। আৰু ওপৰতে এতিয়া মই পিজ্জা চচখিনি আৰু অকণমান দি দিছোঁ। এনেকৈ দি দিলোঁ। এতিয়া এখন লোহাৰৰ
টাৱা লৈছোঁ, টাৱাখনৰ ওপৰত ননষ্টিক টাৱাখন দি দিলোঁ। এয়া দেখিছেনে এনেকৈ, আৰু জুইটো মিডিয়ামত ৰাখিম আৰু ওপৰতে এখন ঢাকন লগাই ৰাখি দিম। এয়া এনেকৈ ঢাকন লগাই প্ৰায় 25 মিনিটমান এনেকৈ ৰাখি দিম, আৰু 25 মিনিটমানৰ পিছত এয়া দেখিছেনে খুব ধুনীয়াকৈ সিজি আহিছে। এতিয়া আপোনালোকক মই অকণমান দাঙি দেখাম বাৰু। এয়া চাওক, খুব ধুনীয়াকৈ এৰাই আহিছে, মানে এইটো ৰেডি হৈ গ'ল। এতিয়া এয়া চচটো লাগি আহিছে। এয়া চাওক খুব ধুনীয়া হৈছে আৰু খাবলৈ খুব বেছি ভাল হৈছিলে। প্লিজ এবাৰ হ'লেও ট্ৰাই কৰি চাবচোন আৰু কেনে পালে জনাব। এয়া চাওক, এতিয়া এখন প্লেটলৈ উলিয়াই দেখাম মই আপোনালোকক। আৰু এইখিনিতে কওঁ যে আজি ভিডিঅ'টো যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি কোনোবা নতুন বন্ধু বান্ধৱীয়ে মোৰ চেনেলত পোনপ্ৰথমবাৰ ভুমুকি মাৰিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি অল কৰি থ'ব। তেতিয়াহে পুনৰ মই যি ভিডিঅ' দিওঁ আপোনালোকে ন'টিফিকেশ্যন পাব। আৰু আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ। ধন্যবাদ।